এই যে ভিডিওটো দেখি আছে ব্লাউজটো এই ব্লাউজটো মানে বজাৰৰ পৰা পিস কাপোৰ কিনি আনি মই নিজে ঘৰতে সেলাই কৰিছো আপোনালোকে এনেদৰে নিজে ঘৰতে নিজৰ ব্লাউজটো সেলাই কৰিব বিচাৰে নেকি যদি বিচাৰে তেতিয়াহলে এই ভিডিওটো আপোনালোকৰ বাবে খবর আপনাদের আশা করো আপনাদের খবর মোর নিচিনা বিন্দাস আর নমস্কার মই রাজুমনি মূর চ্যানেলে আপনাদের সকলকে আকো এবার স্বাগতম জানাইছো আর আজি স্বাগতম জানাইছো এই যে মই পিন্ধি থাকা ব্লাউজটো দেখিছেনে এয়া এই ব্লাউজটো মই কেনেকে সেলাই করছো কেনেকে কাটিং করছো ধুনিয়াকে এই ভিডিওটো আপনাদের বাবে লৈ আহিছো আশা করো ভিডিওটো চাই আপনাদের ভাল পাবো গতিকে বেশি দেরি নকরো বলক ভিডিওটো প্রথমতে ব্লাউজটো সিলাই কৰিব বাবে আমাক এনে ধৰণৰ এটুকুৰ লাইনিং লাগিব আৰু এই লাইনিংটোৰ আপোনালোকে বজাৰত অতি সহজতে পাই যাব আৰু তাৰ পিছত এনেদৰে আপোনালোকে নিজৰ বডিৰ জোখমতে ৰাউণ্ডটো চিন্দি ল'ব তাৰ পিছত দীঘলটো ইয়াতে 14 দিছোঁ মই 14 ধুনীয়াকে স্কেলেৰে টানি দি পেলাই ইয়াতে ধুনীয়াকে চিন্দি ল'ম তাৰ পিছত ইয়াতে ডিঙিটো মই দিম তিনি দিম কারণ মই অল্প ডিঙিটো অল্প বহলকে দিছো আপনাদেরকে আরেও দিব পারে আর ইয়াতেও মই তিনিয়ে দিছো আর এইফালে মই ইয়াতে সাড়ে ছয় কাটিম আর এনেদরে ধুনিয়াকে রাউন্ড শেপ এটা দি লম তারপর মই ডিঙিটো জোখটো লম মানে মানে তললৈকে কিমান কাটিম মানে ডিঙিটো ইয়াতে ডিপটো মই কাটিছো ফোর আর ফোর কাটি পেলাই ইয়াতে ধুনিয়াকে এনেদরে ধুনিয়াকে এটা রাউন্ড শেপ দি দিছো তারপর এই শেপটোর মতে ধুনিয়াকে আমি মানে ব্লাউজটোর লাইনিংটোর কাটি লম আর তারপর মই রসির বাবে আৰু তলৰ এটা পতি লাগে তাৰ বাবেও মই এনেদৰে দুইটুকুৰ কাপোৰ কাটি লৈছোঁ আৰু এয়া চাওঁ ফাইনেলি মানে ব্লাউজৰ লাইনিংটুকুৰ কটা হৈ গ'ল এতিয়া মেইন ব্লাউজৰ পিচটো কাটিম আৰু অলপ খৰ কৰি দিছোঁ আপোনালোকে বেয়া নাপাব কাৰণ ভিডিঅ'টো বেছি দীঘল হৈ যায় খৰ কৰি নিদিলে আৰু লাইনিংটুকুৰ মানে মেইন ব্লাউজৰ কাপোৰটুকুৰৰ লগত এনেকৈ ধুনীয়াকৈ সমান কৰি লৈ পেলাই ধুনীয়াকৈ কাটি ল'ম আৰু এইটো ফাইনেলি কটা হৈ গ'ল মোৰ এতিয়া হাতখন হাতখন কাটিবৰ বাবে এনেদৰে ধুনীয়াকৈ দীঘলকৈ কাপোৰটুকুৰ দুটা ভাঁজ কৰি ল'ব লাগিব দুটা মানে ইয়াতে চাৰিটা ভাঁজে হয় দুটাটো ভাঁজ এনেই থাকে তাৰপিছত আৰু এটা ওপৰত এনে ধুনীয়াকৈ ভাঁজ কৰি দিলে হ'ল আৰু ইয়াতে মানে দুখন হাত আছে সেয়েহে ইয়াতে চাৰিটুকুৰ হ'ব আৰু ইয়াতে মই হাতখন দীঘল দিম যিহেতুকে মই বাইছ ল'ম আপোনালোকৰ নিজৰ হাতৰ জোখত দি ল'ব একদম পূৰা দীঘল কিমান দিয়ে সেইটো নিজে জোখমতে ল'ব তাৰপিছত ইয়াতে মই এটা এনেদৰে চিন দি হাতখনো ধুনীয়াকৈ মই কাটি ল'ম আৰু আপোনালোকে মানে হাতচুটি বনাই যদি হাতচুটিৰ জোখটো দিব আৰু যদি দীঘল দিয়ে তেতিয়াহ'লে দীঘলৰ জোখটো দিব এতিয়া মই ইয়াতে তলৰ ফালে দুই মানে আৰে লৈছোঁ আৰে লৈ পেলাই ধুনীয়াকৈ ইয়াতে এটা ৰাউণ্ড শ্বেপ এটা দিবৰ কাৰণে ধুনীয়াকৈ এনেদৰে কাটি দিছোঁ এয়া দেখিছেনে আৰু এইটো মোৰ নুজুখিলেও হৈ যায় কাৰণ মোৰ কাটোতে কাটোতে অভ্যাস হৈছে আপোনালোকে জুখি পেলাই কাটিব ইয়াৰে এতিয়া দুটা পাৰ্ট উঠাই ল'ম দুটা পাৰ্ট উঠাই লৈ এনে অকণমান এনেকৈ ডিপকৈ মানে দোৱাকৈ অলপমান কাটি দিম আৰু ফাইনেলি হাতখনো কটা হৈয়ে গ'ল মোটামুটি আৰু এইফালে এইখিনি বেছি হৈ আছে বাবে এইখিনি মই অলপমান কাটি দিছোঁ যিহেতুকে তলৰ ফালে বেছি মানে ডাঙৰকৈ নালাগে আৰু এতিয়া এইটো হৈ গ'ল এতিয়া মই কৰিম ব্লাউজটোৰ কাঁচাটো চিলাই মানে কাঁচা মানে কি লাইনিংটোকোৰ মেইন ব্লাউজৰ কাপোৰ টুকুৰৰ লগত লগাই ল'ব লাগিব আৰু এয়া চাওক মই ধুনীয়াকৈ এনেদৰে সমানকৈ পাৰি পেলাই ল'ম পাৰি পেলাই লৈ পেলাই ধুনীয়াকৈ এক মূৰৰ পৰা চিলাই যাম আৰু যাতে লাইনিংটোকোৰ টেৰা বেৰা নহয় আৰু আগতেও মই ব্লাউজৰ এনেদৰে লাইনিং মানে কাঁচাটো কেনেকৈ মেইন কাপোৰটোৰ লগত লগাই মই ভিডিঅ' দি থৈছোঁ আপোনালোকে যদি চোৱা নাই মোৰ চেনেলত চাই ল'ব এতিয়া সেই দুইটুকুৰ হৈ গ'ল কাঁচাটো মাৰা এতিয়া মই হাতখনৰ একদম তলৰ ফালে যে মুড়িটো মাৰি ল'ব কাৰণে লৈছোঁ আৰু এয়া চাওক দুটা এনেদৰে ধুনীয়াকৈ ভাঁজ দি পেলাই হাতখনৰ মুড়ি দুটা মাৰি লৈছোঁ এতিয়া মই ইয়াতে পাইপিং বনাম পাইপিংটো মই ৰঙাই দি দিম সেইবাবে মই ৰঙা লাইনিং কাপোৰ এনেদৰে ধুনীয়াকৈ দুই আঙুলৰ অকণমান বেছিকৈ এনেদৰে কাটি ল'ম কাটি লৈ পেলাই এয়া চাওক মই দেখুৱাৰ নিচিনাকৈ এনেকৈ ধুনীয়াকৈ জইন কৰিম কাৰণ ইয়াতে মই ধুনীয়াকৈ এডাল পাইপিং বনাম আৰু এয়া চাওক এনেদৰে জইন কৰি এনেকৈ দীঘলকৈ ধুনীয়াকৈ জইন কৰি যাব আৰু এয়া মই যেনেদৰে লৈছোঁ লাইনিং মানে পাইপিংডাল বনাবৰ কাৰণে মই যেনেদৰে কাপোৰটুকুৰ লৈছোঁ তেনেদৰে ধুনীয়াকৈ অলপমান বেকা বেকাকৈ ল'ব আৰু ধুনীয়াকৈ কাটি যাব আৰু পাইপিং বনোৱা ভিডিঅ' মোৰ দিয়া আছে মোৰ চেনেলত আপোনালোকে চোৱা নাই চাই ল'ব ধুনীয়াকৈ তাৰপিছত পাইপিংডাল ভিতৰৰ ফালে এনেদৰে সুমুৱাই দি লাইনিংটুকুৰত এনেকৈ ধুনীয়াকৈ একদম মূৰত পাইপিংডাল এইটো চাইডে ওলাই দি পেলাই একদম মূৰেদি পাইপিংডালৰ একদম মূৰত এয়া দেখিছেনে আপোনালোকে দেখি কিজানি গমেই পাইছে চিলাইটো মাৰি যাম আৰু ফাইনেলি মোৰ পাইপিংডাল বনোৱা হৈ গ'ল মই অলপ ভিডিঅ'টো ফাষ্ট কৰি দিছোঁ আপোনালোকে বেয়া নাপাব আৰু তাৰপিছত মই এয়া ব্লাউজটো লৈছোঁ ব্লাউজটোৰ ডিঙিটো তেনেদৰে ধুনীয়াকৈ পাইপিংডাল লগাবৰ কাৰণে লৈছোঁ আৰু এয়া চাওক আপোনালোকে এনেকৈ এই লাই পাইপিংডাল লাহে লাহে লগাব দেই আপোনালোকক বাৰে বাৰে কৈছোঁ মই তাৰপিছত এইটো অকণমান এনেদৰে কাটি দিব কাটি দি পেলাই ইয়াতে আৰু
আৰু এটা ভাঁজ দি পেলাই এনেদৰে ধুনীয়াকৈ এইটো চিলাই মাৰি ল'ব। আপোনালোকে ভিডিঅ'টো চালে নিশ্চয় বুজিয়ে পাব, মই কোৱাৰ প্ৰয়োজনেই নাই, তথাপিতো আপোনালোকৰ সুবিধাৰ বাবে মই কৈ দিছোঁ। আৰু যদি কিবা বুজি নোপোৱা আছে তেতিয়াহ'লে আপোনালোকে মোক কমেণ্ট কৰি সুধিব পাৰে, মই আপোনালোকক ধুনীয়াকৈ আৰু বুজাই দিম। তাৰপিছত ইয়াতে এয়া ওপৰত আৰু এটা চিলাই মাৰি দিম এনেকৈ ধুনীয়াকৈ। এতিয়া পাইপিংডাল লগোৱা হৈয়ে গ'ল, এইডাল পাইপিং যেনেকৈ লগাইছোঁ ঠিক তেনেকৈ বেলেগ পাইপিংবিলাকো সেনেকেই লগাব লাগে। আৰু এতিয়া মই এইটোৰ পিছফালে অকণমান এটা ডিজাইন দিম বুলি ভাবিছোঁ, সেইবাবে মই এনেদৰে ধুনীয়াকৈ জুখি পেলাই মানে মই আইডিয়াতে এনে ধুনীয়াকৈ চাৰিকোণীয়াকৈ মানে চাৰিটা ভাঁজ কৰি কাটি দিছোঁ পিঠিখনত। আৰু পিঠিখনত যিহেতুকে ডিজাইনটো দিম, আপোনালোকেতো প্ৰথমতে দেখাই পাইছে মই কোনটো ডিজাইন দিম পিঠিখনত, তো তাৰ বাবে মই ধুনীয়াকৈ এনেকৈ কাটি লৈছোঁ। আৰু ইয়াতে এনেকৈ দুইফালে দুটা চিলাই দি ল'ব লাগিব টুকি, আৰু এইকেইটাটো জানেই আপোনালোকে, তলৰ ফালে অকণমান বেছিকৈ আৰু ওপৰৰ ফালে জোঙাকৈ চিলাইটো মানে লৈ যাব লাগে। আৰু ফাইনেলি এইখিনি হৈ গ'ল। এতিয়া এইখিনিতো মই পাইপিংডাল ধুনীয়াকৈ লগাম, আৰু পাইপিংডাল আপোনালোকক তেতিয়া ডিঙিটোত যেনেকৈ পাইপিংডাল লগাব শিকাই দিছিলোঁ ঠিক তেনেকৈ ইয়াতে পাইপিংডাল লগোৱা হৈ গ'ল মোৰ। এতিয়া এইটো পাৰ্ট মই থৈ দিলোঁ, এতিয়া মই আগ ছাইডৰ পাৰ্টটো ল'ম। এতিয়া আগ ছাইডৰ পাৰ্টটো এনেদৰে ধুনীয়াকৈ দুটা ভাঁজ কৰি লৈ পেলাই ইয়াতে মই ধুনীয়াকৈ এনেকৈ সমানকৈ কাটি দিম। যিহেতুকো মই এই ব্লাউজটো মানে প্লেইন চিলাইছোঁ, মানে কোনো ব্ৰা কাট দিয়া নাই, সেয়েহে এই ব্লাউজটোৰ মই ইয়াতে এটা টুকি দিম। আৰু এনেদৰে ভাঁজ কৰি লৈ পেলাই সন্মুখৰ ফালেও এটা ধুনীয়াকৈ এনেদৰে টুকি দিম, যাতে ব্লাউজটো পিন্ধিলে পূৰা ফিটিং হয়, বেয়া কোচ খাই যাতে নাথাকে। আৰু এয়া চাওক, এইটো মানে পাৰ্ট এনেদৰে ধুনীয়াকৈ হৈয়ে গ'ল। এতিয়া ইয়াতে আইপতি আৰু ঘূপতি লগাব লাগিব, আৰু আইপতি আৰু ঘূপতিৰ বাবে এক্সট্ৰাকৈ ধুনীয়াকৈ এনেদৰে কাপোৰ এটুকুৰ কাটি
আৰু আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল। ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব, আৰু কেনেধৰণৰ চিলাই ভিডিঅ' লাগে আপোনালোকক সেইটোও জনাবলৈ নাপাহৰিব। গতিকে আপোনালোকে যদি মোৰ ফেচবুক পেজত চাই আছে তেতিয়াহ'লে পেজটো ফ'ল' কৰি ল'ব, আৰু যদি ইউটিউবত চাই আছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব। আৰু এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।